দুবাইলৈ পলায়নৰ যুঁজা সুমি বৰা তাৰ্কিক বৰাৰ পলাই পলাই বাহৰ পাতিছে নেপালৰ পোখৰাত। কলা ৰঙৰ বিলাসী গাড়ীৰে নেপাল পালেগৈ দুয়ো। ডিব্ৰুগড়ৰ বিশাল ফুকন কাণ্ডৰ তদন্তৰ দায়িত্ব নতুনকৈ লোৱা CID এছ আই টিৰ হাতত পৰিছে এই তথ্য। অনলাইন ট্ৰেডিঙৰ নামত শ শ লোকক প্ৰবঞ্চনা কৰি কেইবাশ কোটি টকা লুণ্ঠন কৰাৰ অভিযোগত অভিযুক্ত বিশাল ফুকন সম্প্ৰতি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ আলহী। কাৰাগাৰৰ বন্ধ কোঠৰী বিনিত্ৰ ৰজনী কটাইছে বিশালে। পাতি লোৱা ভায়েকক ৰঙাঘৰৰ আলহী কৰি স্বামীসহ ডুবাইলৈ পলায়নৰ যুঁজা চলনাময়ী সুমিৰ। বিশাল ফুকন গ্ৰেপ্তাৰ হোৱা দিন ধৰি পলাই আছে সুমি বৰা আৰু তাৰ্কিক বৰা। বিশালৰ গ্ৰেপ্তাৰৰ দিনা কণ্ঠশিল্পী দীক্ষু শৰ্মাৰ ঘৰত আশ্ৰয় লৈ নিশা ওলাই আহিছিল সুমি আৰু তাৰ্কিক। তেতিয়াৰে পৰা সুমি তাৰ্কিকৰ মোবাইল বন্ধ। খবৰ অনুসৰি বিগত দিনকেইটাত ঘনে ঘনে চুং সলাইছিল সুমি তাৰ্কিকে। প্ৰায় কেইদিনতে দুয়োকে আশ্ৰয় দিছিল ফটোগ্ৰাফাৰ তাৰ্কিকৰ সহযোগীয়ে। আইনজ্ঞৰ পৰা আইনী পৰামৰ্শ লোৱা হৈছিল। ডুবাইলৈ পলাব পাৰিলেই ৰক্ষা পৰে সুমি তাৰ্কিক। সন্ধান আছিল এটা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ। গুৱাহাটী বিমানবন্দৰত সেয়া সম্ভৱ নাছিল। চুং সলাই সলাই নেপালৰ পোখৰা পালেগৈ সুমি বৰা আৰু তাৰ্কিক বৰা। পোখৰাত থকা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰাই ডুবাইলৈ উৰা মৰাৰ পৰিকল্পনা। ভিছাৰ বাবে অপেক্ষা কৰি পোখৰাতে আছে দুয়ো। তাৰ মাজতেই বিশাল সুমিৰ ঘটনাক লৈ ডিব্ৰুগড় আৰক্ষীৰ দ্বিতীয়খন সংবাদমেল। কোনো লোককে মষ্ট ৱাণ্টেড ঘোষণা কৰা হোৱা নাই। ৰাজ্যৰ সৰ্বমুঠ 22 লোকৰ ভিতৰত ডিব্ৰুগড়ৰ 8 লোকলৈ লুক আউট নটিচ জাৰি কৰিছে আৰক্ষীয়ে। সুমি আৰু তাৰ্কিকৰ বিৰুদ্ধেও জাৰি হৈছে লুক আউট নটিচ। তেখেতে আৰু তেখেতৰ হাজবেণ্ড আৰু ইভেন মানে তেখেতৰ বইটি আছে, তাৰ যিখিনি মানে এভিডেঞ্চেছ পাইছে, তাৰপিছত তেখেতৰ নামতো আমি লুক আউট নটিচ এইটো ইছ্যু কৰা হৈছে। আমাক এটলিষ্ট তেখেতো ইয়াৰ পৰা মানে পলাই যাবতো আমি এইটো খবৰ পাম আমি ব্যুৰ' অফ ইমিগ্ৰেশ্যনৰ পৰা। মানে আমাৰ যি ইনভেষ্টিগেশ্যনৰ যি প্ৰচিজাৰেল হিচাপ আছে সেইটো মানে কি, বিকজ আমি নটিচ দিয়াৰ পিছতো এপিয়াৰ কৰা নাই, সেইটো কাৰণতে আমি আবস্কণ্ডিং হোৱাৰ মানুহক মানে লুক আউট নটিচেছ দিয়া হৈছে। তাৰ মাজতে সুমি তাৰ্কিকক বিচাৰি মেঘালয়ৰ চেৰাপুঞ্জীৰ বিভিন্ন স্থানত আৰক্ষীৰ অভিযান। চেৰাপুঞ্জীত সুমি বৰাৰ মোবাইলৰ লোকেশ্যন পাইছিল আৰক্ষীয়ে। এছ আই টিৰ নিৰ্দেশত মেঘালয় আৰু গুৱাহাটী আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই সুমি তাৰ্কিকক বিচাৰি ঘটনা সন্দৰ্ভত তদন্ত আগবঢ়াই নি বিশাল ফুকনৰ 18 বেংক একাউণ্ট জব্দ কৰিছে আৰক্ষীয়ে। একাউণ্টসমূহত 100 কোটিৰো অধিক টকা লেনদেনৰ তথ্য আৰক্ষীৰ। তদন্তৰ খাতিৰতেই বহু তথ্য ৰাজহুৱা কৰাৰ পৰা বিৰত থাকিল ডিব্ৰুগড় আৰক্ষী। বিশালৰ ঘৰৰ মানুহকো সমন দিয়া হৈছে। বিশাল সুমিয়ে গহনা ক্ৰয় কৰা বিপণীটো তদন্ত কৰিছে আৰক্ষীয়ে। অকল একাউণ্টৰ ফাইনেল টকাৰ কথা নাই, কিমান ট্ৰান্সেকশ্যন হৈছে সেইটো ওলাব লাগে। আজি ডেটত আমাৰ একাউণ্টত ইমান টকা পাব তো সেইটো ফাইনেল নাই। এক বছৰ আগৰো কিমান ট্ৰান্সেকশ্যন হৈছে, কিমান লোৱা হৈছে, কিমান উইথড্ৰ কৰিছে, তো সেইটো ডিটেইল এনালাইচিছ চলি আছে। এই ক্ষেত্ৰত মানে আমি ক্লিয়াৰলি ক'ব নাপাৰে কি কিমান আছে, বিকজ দেৰ আৰ লট অফ একাউণ্টছ। তেখেতৰ পৰা ষ্টেটমেণ্টটো ওলাম আমি আৰু নটিচেছ দিয়া হৈছে তেখেতক কি পিৰিয়ডত কিমান টাইমত আমাৰ ডাউট আছে সেইটো কাৰণে। টোটেল কেলকুলেট এনেকৈ কৰা নাই, বাট আই থিংক এৰাউণ্ড 100 crore এনেকৈ হ'ব লাগিব। ইয়াৰ পূৰ্বেই ডিব্ৰুগড় আৰক্ষীয়ে প্ৰকাশ কৰা তথ্য অনুসৰিয়ে পাতি লোৱা বায়েক সুমি বৰাক বিশালে দিছিল 76 লাখ টকীয়া হীৰাৰ আঙুঠি। হীৰাৰ আঙুঠিৰ উপৰি কেইবা লাখ টকা সোণ, হীৰাৰ আ অলংকাৰ সুমিক উপহাৰ দিছিল বিশাল ফুকনে। বিশাল ফুকন আৰু সুমি বৰাৰ বহু ইলেক্ট্ৰনিক সামগ্ৰীও জব্দ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। আৰক্ষীৰ বিশেষজ্ঞই পৰীক্ষা কৰি আছে এই ইলেক্ট্ৰনিক সামগ্ৰীসমূহ। বিশালৰ সৈতে কোন কোন ট্ৰেডিঙত জড়িত আছিল সকলো তথ্য উদ্ধাৰ হোৱাৰ দাবী ডিব্ৰুগড় আৰক্ষীৰ। তদন্তত আৰু বহু লোকৰ নাম অহাটো নিশ্চিত, কিন্তু কাৰ নাম আহিব সেয়া এতিয়াও জনোৱা নাই আৰক্ষীয়ে। চিকিৎসকলৈ সমনৰ কথাও নস্বাত ডিব্ৰুগড় আৰক্ষীৰ। ব্যুৰ' অফ ইমিগ্ৰেশ্যনক আমি কণ্টেক্ট কৰিছোঁ, লুক আউট চাৰ্কুলাৰ ইছ্যু কৰিছোঁ যি এবছকণ্ডিং একিউজড আছে, আৰু SEBI ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ ইয়াৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ যি আমাৰ ইনভেষ্টিগেশ্যনত যি দৰকাৰ আছে তাকে আমি ভেৰিফাই কৰিছোঁ বেজড অন দ্য এভিডেঞ্চেছ। নটিচেছ দিছোঁ আমি মোৰ দেন 7-8 আমি মানুহক নটিচ দিছোঁ। আমি উইটনেছেছৰ ষ্টেটমেণ্টটো এটলিষ্ট 15 ষ্টেটমেণ্টটো লৈ গৈছোঁ, যি মানুহ ইনভেষ্টাৰ্ছ আছে তেখেতৰ পৰা ষ্টেটমেণ্টটো লোৱা হৈছে।
অবশ্যে তার মাজতে সংবাদ মাধ্যমলৈ মুখ্যমন্ত্রীর আহ্বান, ট্রেডিংৰ বাতৰি কৰি থাকক, অভিযুক্ত সকল গ্রেপ্তার নোহোৱালৈ বাতৰিৰ জৰিয়তে হেঁচা প্রয়োগ কৰি থাকক সাংবাদিকে। মানুহ এজন পলাই থাকিলে তারতো আপডেট দিব নোৱাৰি, গ্রেপ্তার হব নিশ্চয়, আর গ্রেপ্তার হলে আপনার গ্রেপ্তার হওয়ার রাতেপা দিনট খবর দিম, তেতিয়ালৈকে আজিও গ্রেপ্তার করব পৰা নাই বুলি নিউজ করার দায়িত্ব আপনার, যাতে পুলিশের উপর প্রেসার এটা ক্রিয়েট হয়ে থাকে। সংবাদ মাধ্যমের বাতরি চলি থাকিব, অভিযুক্ত গ্রেপ্তার নোহালে আর ট্রেডিংর নামত চলি থাকা প্রবঞ্চনার সাম্রাজ্য উৎখাত নোহালে বাতরি করে থাকিব সাংবাদিকে। কিন্তু তার মাজতে স্মার্ট পুলিশের চকুত ধুলি দি সুমি বরা আর তার্কিক বরা যদি দুবাইলে পলাই যায় তাতক লাজর কথা আর কি হব পারে। ব্যুরো রিপোর্ট, এনকে টিভি প্লাস।